মোৰ ছোৱালীজনী যেনেকে নাইকিয়া কলে তাকো সিহঁতক ভবা নাইকিয়া কওক আৰু দ্বিতীয় কথা হ'ল কি ভৱিষ্যত প্ৰজন্ম যদি তিনি মাহৰ ছোৱালীজনী এদিয়ে থকা কাৰণে বসত্তৰ বছৰে শিৱসাগৰ কলেজৰ শিলক যদি একে ইংৰাজী ডিপাৰ্টমেণ্টৰ কাৰণে প্ৰাক্তন চাত্ৰ মাৰ কাৰণে তাৰ লগত কথা চিনাকি পাইছে সি তেনেকে ভাল পাই ললে নাজান তাহত কিন্তু মই এটা বিচাৰো ভৱিষ্যত প্ৰজন্মই যাতে বিয়া সোমাই তেওঁলোকৰ জীৱনটো এনেকে মোৰ ছোৱালীজনীক মই কি কম আৰু তাক শাস্তি দিয়ক সি হ'চিন সাঁচ কৃষক মোৰ বুকুৰ জুই পৰা তাৰ মাক বাপেকৰ বুকুটো জ্বলক তাৰ মাক বাপেকৰ বুকুতো জ্বলক তাইক মাৰি মাৰি সি মৰাৰ ৰূপ দি থৈছিলে তাইৰ মুখত যে আঘাতৰ চিন ডাল কোলা পৰি আছিলে আঙুলি চাৰ্ফ কৰি আছিলে সি ইমানেই ছোৱালীজনীক অত্যাচাৰ কৰিলে ইমানেই নিষ্ঠুৰভাৱে মাৰি পেলালে কিন্তু সি বাচিবৰ কাৰণে ছোৱালীজনীক সি নিজে মৰা বুলি ক'বলৈ গৈছে কেতিয়াও সেইটো নহয় মোৰ ছোৱালীজনীয়ে কেতিয়াও তেনেকুৱা ৰাস্তা নলয় তাই বহুত সাহসী ছোৱালী তাই বহুত সি মোৰ মোৰ আগতেও সি তেনেকুৱা ধৰণৰ চেষ্টা চলাইছে তাৰ বেলেগ ছোৱালীৰ লগত সম্পৰ্ক আছে বুলি মোক তাই জনাইছে কিছুমান মেছেজ তাই মোবাইলত সংৰক্ষণ কৰি থৈছো বুলিও মোক কৈছে বেলেগ ছোৱালীলৈ মেছেজ লিখা তাইক তাৰ মোবাইলটো চুবলৈ নিদিয়ে লুকুৱাই থয় আৰু মোবাইলটো চালে বা চুলেই তেকা টৰ্কি হয় আৰু সি তাইক ৰাগা ৰাগী কৰে তাইক মাৰিবলৈ বিচাৰে আৰু তাইক তেনেকৈ কেইবাবাৰো তাইক সেই কথাৰ কাৰণে লোকৰ ছোৱালীৰ লগত সেই সম্পৰ্ক থকাৰ কাৰণে তাইক কেইবাদিনো আঘাত পৰিছে কেইবাদিনো তেওঁলোকে পংখীৰ মাক আৰু দেউতাকৰ কথাখিনিতো শুনিলেই মাকে কেনেকৈ কানি কানি কথাখিনি কৈছে সকলো কথা পোহৰলৈ আহিছে মানুহ কেনেকুৱা নিষ্ঠুৰ হ'ব পাৰে তাৰপিছতো ইতিকেশ্বৰ মাক বাপেকে কেনেকৈ ইমান ফাঁকি কথা ক'ব পাৰে ভাবক ইমান অত্যাচাৰৰ সন্মুখীন হৈ আছিল এই নাৰীগৰাকী লাষ্টত তেখেতক মাৰি পেলোৱা হ'ল আপোনালোকে ভাবক অঁ আৰু পংখীয়ে এটা ভুল ডিচিশ্যন লৈছিলে অচিনাকীৰ ল'ৰা এটাৰ লগত হা ফেচবুকৰ চিনাকি গতিকে সাত সাত মাহ হৈ গ'ল তাই বিয়া হোৱা মাহ হালধি গোন্ধ নাযাওঁতে মাৰি মাৰি পেলালে আৰু তাই তিনিমাহতে তাই বিয়া হ'ব নালাগিছিল লগ পোৱাৰ আপোনালোকেতো নিজে শুনিছেই যে পংখীৰ বাপেকে কি কৈছে আৰু মাকে যিখিনি কথা কৈছে সঁচাকৈ বহুত বেছি দুখদায়ক ঘটনা তাই আৰু এটা কথা গিৰিয়েক ঘৈণীয়েক নহয় জানো গিৰিয়েকৰ আধা অৰ্ধাংগিনী বুলি কয় তেনেস্থলত দুয়োজনে শাৰীৰিক সম্পৰ্ক কৰিব পৰা সেইটো আছে বেলেগৰ লগত সেইটো নাই বিয়া হৈ যোৱাৰ পিছত তেনেস্থলত মোবাইলটোত কি এনেকুৱা বস্তু আছে যি নেকি বাৰে বাৰে অত্যাচাৰ কৰে আৰু ঘৈণীয়েকে এইটো মোবাইলটো চাব নোৱাৰে এনেকুৱা কি কথা মই বুজা নাই এনেকুৱা কিছুমান বট মাছ পুৰুষৰ মুখতহে এনেকুৱা শুনা যায় খুব খুব কমেই শুনা যায় এনেকুৱা কিছুমান গিৰিয়কো আছে যি নেকি ঘৈণীয়েহঁত মোবাইলটো কিবা কাম কৰিব লাগে কৰিবা মোৰ নেট বহুত আছে দি থৈ যায় এনেকুৱা পাইছোঁ এনেকুৱা শুনিছোঁ এনেকুৱা দেখিছোঁ চাওক কাৰণ তাৰ যে পৰকীয়া পেমত সি লিপ্ত বিছ পঁচিছজনীকে তাৰ আছে আৰু তো ঘৈণীয়েকে পংখীয়ে বাৰে বাৰে বাধা দিছিলে তাৰ পৰকীয়া প্ৰেমৰ কোনোবা লাভাৰক বোলে এইটো লেট্ৰিনৰ বাথৰুম বনাবৰ কাৰণে পইচা দিওঁতে তাই বাৰে বাৰে বাধা দিছিল আৰু বাৰে বাৰে তাই অত্যাচাৰক মাৰপিট কৰি তাই বাৰে বাৰে অত্যাচাৰৰ সন্মুখীন হৈছিল আৰু মই আগৰকেইটা ভিডিঅ'টো কৈছোঁ তাইক কিয় পলাই সাৰি আহিব পৰা নাছিল মই এতিয়া গোটেই কথাখিনি যেতিয়া গম পালোঁ সি বাৰে বাৰে বাধা দিয়ে আৰু আহিলেও সি লগতে লাগি আহে এনেকুৱা এটা মানে কুলংগাৰ কিজানি তাই ক'ত পলাই যায় তাৰ তাইক তাক তাৰ কথা চৰিত্ৰ কথা জনাৰ পিছত কিজানি বস্তু কিবা উদঙেই কৰে সেইকাৰণে মাৰি পেলালে মাৰি পেলালে কি চব চব শেষ হৈ যায় নেকি এতিয়া ক'ত সাৰিব গোটেই ফেমেলিক চোঁচোৰাই আনি পূৰা ৰাজহুৱাকৈ ফাঁচি দিব লাগে ফাঁচি হয়নে নাই মই যদি ভুল কৈছোঁ আপোনালোকে তেতিয়াও ক'ব মই যদি মই যদি শুদ্ধ কৈছোঁ তেতিয়াও আপোনালোকে মোক ক'ব সঁচাকৈ বোৰ বহুত বেছি দুখ লাগিছিল আৰু এনেকুৱা যাতে ঘটনা আৰু দ্বিতীয়টো হ'ব নোৱাৰে তেনেকুৱাকৈ শাস্তি প্ৰদান কৰিব লাগে ঠিক আছে মোৰ ক'বলগীয়াখিনি